গুড মৰ্ণিং ষ্টুডেণ্টছ ক্লাছ ফ'ৰ এ আৰু চি আজি তোমালোকৰ অসমীয়াৰ পাঠত দিয়া হৈছে পাঠ তেৰ ধুমুহা ইতিমধ্যে আমি এই পাঠটোৰ পঢ়িছিলোঁ আৰু প্ৰশ্ন উত্তৰখিনিও আমি কৰিছিলোঁ আজি তাৰ ৰৈ যোৱা অংশৰ পুনৰ আলোচনা ৰৈ যোৱা অংশ তিনি নম্বৰৰ পৰা দিয়া হৈছে বাক্য ৰচনা কৰা মই এই বাক্য ৰচনাকেইটা ইতিমধ্যে কৰি দিছোঁ আৰু তোমালোকে যদি পাৰা তোমালোকৰ ধৰণেৰে সাজি ল'বা থাল ঠেঙুলি ধুমুহাজাকে গছৰ বহুতো থাল ঠেঙুলি ভাঙিছিল খ বতাহ বৰষুণ বতাহ বৰষুণ জাকে মানুহৰ বহুত ক্ষয় ক্ষতি কৰিলে ক্ষয় ক্ষতি মানে অনিষ্ট কৰিলে ঘৰ দুৱাৰ ধুমুহাত বহুতো ঘৰ দুৱাৰ ভাগিছিল ধুমুহাজাকত বহুতো ঘৰ দুৱাৰ ভাগি গৈছিল হু শুৱনি বতাহজাকৰ হু শুৱনিত একো শব্দ শুনা নগৈছিল বতাহজাক ইমানেই বাঢ়ি আহিছিল যে তাৰ হু শুৱনিত একো শব্দ শুনা নগৈছিল ভগা ছিগা গোটেই ঠাইখন গছৰ ভগা ছিগা ডাল পাতেৰে ভৰি আছিল তাৰপিছত চাৰি নম্বৰ চাওঁহা তলৰ বাক্যবোৰৰ শুদ্ধ অংশ লিখা চাৰি নম্বৰ কালিৰ ৰাতি এজাক বৰ ডাঙৰ ধুমুহা নে ভূমিকম্প আহিছিল ধুমুহা আহিছিল শ নম্বৰ গোটেই দিনটো ৰাতিটো মেঘে গাজিছিল উত্তৰ ৰাতিটো মেঘে গাজিছিল পিছদিনা উঠি দেখিলে আকাশ ফৰকাল নে ডাৱৰীয়া আকাশ ফৰকাল ঘৰৰ শাকনি ফুলনিৰ শাক আৰু ফুলবোৰ বতাহ বৰষুণত সজীৱ হ'ল নে চেপেটা লাগিল উত্তৰ চেপেটা লাগিল এই ধুমুহাত মানুহৰ বহুত হানি নে লাভ হৈছিল হানি হৈছিল তাৰপিছত দ্বিতীয় পেজ চাওঁ আহা দ্বিতীয় পেজত তোমালোকক দিয়া হৈছে হমৰ্ক তলত দিয়া শব্দসমূহ কংসৰ লগত খং মিলোৱা কংস বতাহ বৰষুণ ঘৰ দুৱাৰ ভগা চিগা ডাল পাত বিজুলী চমকনি মেঘৰ গাজনি থাল ঠেঙুলি ক্ষয় খতি এইখিনি কংসৰ লগত খং খিনি মই মিলাই দিছোঁ তোমালোকে এইখিনি বহীত লিখিবা পেজ নাম্বাৰ ফিফটি টুৰ পাঁচৰ পাঁচ নম্বৰটো তোমালোকে কিতাপত কৰিবা আজিৰ পাঠত ইমানেই থেংক ইউ